নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। তো আজিৰ ভিডিঅ'টোৰ টপিক হৈছে, এইটো সন্মুখত দেখা পাইছে এটা LED টৰ্চ হয়। তো একচুৱেলি ৰিচাৰ্জেবল টৰ্চ হয়। বেছিভাগ প্ৰব্লেম কি হয়, আপোনাৰ এনেকুৱা ৰিচাৰ্জেবল টৰ্চৰ ইয়াতো আপোনাৰ লাইটটো নজ্বলা হয়, চাৰ্জ নাথাকে বা বেছি টাইম চাৰ্জ নহয় বা বেছি টাইম বেকআপ নিদিয়ে। এনেকুৱা হৈ যায় প্ৰব্লেম পিছলৈ, কাৰণ প্ৰথমে যেতিয়া কিনি আনে আপোনালোকে তো বহুত ভাল পাৰফৰ্মেঞ্চ দিয়ে, তাৰপিছত এইটো লাহে লাহে বেয়া হ'ব ধৰে। তো এনেকুৱা ৰিচাৰ্জেবল টৰ্চ কেনেকৈ নতুনকৈ বনাব পাৰি বা এইটো কেনেকৈ ৰিপেয়াৰ কৰি তাৰে ওপৰত ভিডিঅ'টো হয়। তো মই এইটো টৰ্চ আপোনাক চুৰ বজাৰৰ পৰা কিনিছিলোঁ, গুৱাহাটী চুৰ বজাৰৰ পৰা 20 টকা দি কিনে। মই একচুৱেলি ভাবিছিলোঁ টৰ্চটো ভাল আছিলে, কিন্তু মোৰ ঘৰত যেতিয়া আনি চাৰ্জ কৰি চাইছোঁ তেতিয়া টৰ্চটো বেয়া ওলাল। মানে মেইন ইয়াৰ বেটাৰী, তাৰপিছত LED এইবিলাক বেয়া ওলাইছে। বাকী বডি কেছটো চাব পাৰে, বডি ফ্ৰেমটো ভাল আছে, ব্ৰেণ্ড নিউ হয় বডি ফ্ৰেমটো। বাকী ভিতৰৰ যিখিনি মেইন বস্তু সেইখিনি বেয়া আছে। তো এনেকুৱা আপোনাৰ সকলোৰে ঘৰত এনেকুৱা টৰ্চ থাকে চাগে ৰিচাৰ্জেবল, কাৰণ এইবিলাক আপোনাৰ ইমাৰ্জেঞ্চি টাইমত ইউজ কৰা হয়। এনেকুৱা ঘৰৰ লাইট চাইট ইলেক্ট্ৰিচিটি গ'লে বা ক'ৰবাত বাহিৰত ৰাস্তাত অন্ধকাৰ ৰাস্তাত গ'লে এনেকুৱা টৰ্চ ইউজ কৰা হয়। তো এনেকুৱা টৰ্চ সকলোৰে ঘৰতে থাকে মেবি। তাৰপিছত এনেকুৱা টৰ্চ আপুনি মাৰ্কেটৰ পৰা কিনি 200-300 টকাত কিনি আনে। তাৰপিছত এইটো কেইদিনমান আপোনাৰ 1 মাহ 2 মাহ চলে, তাৰপিছত এইটো বেয়া হ'ব ধৰে। তো মই আজি সেইটোৰ ওপৰতে ভিডিঅ' আনিছোঁ যে এইটো টৰ্চ সহজতে কম খৰচতে কেনেকৈ ৰিপেয়াৰ কৰে, কাৰণ বেছিভাগ মানুহ এইটো যেতিয়া বেয়া হয় ইয়াতো ভাঙা চিঙাত বিকি দিয়ে, ইয়াতো আপোনাৰ পেলাই দিয়ে। তো এইটো নেপেলাব, এইটো কম খৰচতে ঠিক কৰিব পাৰি, মাত্ৰ 20-30 টকাৰ ভিতৰতে ঠিক হৈ যাব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকক দেখাওঁ এইটো কেনেকৈ ৰিপেয়াৰ কৰে বা কেনেকৈ ঠিক কৰিব পাৰে। প্ৰথমে আমি টৰ্চটো খুলি ল'ম। টৰ্চটো খুলি কিনে ভিতৰত চাম যে কোনটো বস্তু বেয়া হৈছে বা কি বস্তু বেয়া হৈছে। প্ৰথমে এইটো চেক কৰি ল'ম, তাৰপিছত আমি যোনটো বস্তু বেয়া হৈছে এইটো চেঞ্জ কৰিম। ভিতৰত টৰ্চৰ ভিতৰত দেখা পাইছে এইখিনি বস্তুৱে থাকে, এটা LED, এটা বেটাৰী, এটা আপোনাৰ বেটাৰী চাৰ্জ কৰিব এটা চাৰ্কিট। বেছিভাগ ইয়াৰে বেটাৰীটো বেয়া হয় এণ্ড LEDটো বেয়া হয়। তো আমি LEDটো খুলি ল'ম। তো আপোনালোকে LEDটো চেক কৰিব পাৰে যে LEDটো আপোনালোকে দেখা পাইছে ভিতৰৰ পৰা এইটো ব্লেক হৈ গৈছে। LEDৰ ভিতৰৰ পৰা এইটো ব্লেক হৈ গৈছে। এতিয়া মই ইয়াতে এটা বেলেগ LED বহাম, চেম LED বহাম আপোনাৰ, তাৰপিছত চেক কৰিম। তো আপোনালোকে চেক কৰিব যে LEDটো যদি ভিতৰৰ পৰা ক'লা হৈ গৈছে তে LEDটো আপোনাৰ বেয়া হৈছে। LEDটো বৰ্ডৰ পৰাও খুলি ল'ম। তো এইটো হিটচিং হয়, এইটো LED। আমি হিটচিঙৰ পৰা LEDটো খুলি লৈছোঁ। মেবি এনেকুৱা আপোনালোকে যদি খুলিব নোৱাৰে, এনেকুৱা আপোনাৰ ছিংগল হিটচিঙো পোৱা যায়, এনেকুৱা হিটচিং চিমিলাৰ হয়। তো আপুনি এইটোও ইউজ কৰিব পাৰে, এইটো ইউজ কৰিব পাৰে। এইটো 3 টকাকৈ পাৰ পিচ পৰে। এণ্ড LED আপুনি চাওক, এইটো এনেকুৱা এটা LED লৈ ল'ব, এটা 5 টকাকৈ পৰে এটা LED, ছেম LED হয়। আৰু ইয়াৰে মাজত ডিফাৰেণ্টটো চাওক, এইটো বেয়া LEDটো, এইটো নতুন LEDটো, তো ডিফাৰেণ্ট নহয়। তো ইয়াতে আপোনাৰ মাৰ্কিং কৰা থাকে প্লাছ মাইনাছ, ইয়াতে এইটো পজিটিভ, এইটো নেগেটিভ। এণ্ড হিটচিঙতো আপোনাৰ ক'ত লগাবলৈ এইটো মাৰ্কিং কৰা থাকে, এইটো পজিটিভ, এইটো নেগেটিভ। এতিয়া আমি ইয়াত ফটাফট চল্ডাৰিং কৰি ল'ম। চল্ডাৰিং কৰি তো আমি এইখিনি দেখা পালে চল্ডাৰিং কৰি ল'লোঁ, LEDটো এনেকৈ লগাই ল'লোঁ, আগৰ নিচিনাকৈ লগাই ল'লোঁ। এতিয়া আমি কি কৰিম, ইয়াৰে যোনটো ভিতৰৰ বস্তুখিনি ওলাই ল'লোঁ, লগতে বস্তু ওলাই ল'লোঁ। ইয়াৰে আমি গোটেইখিনি পাৰ্ট আমাক নালাগে, আমাৰ ইয়াৰে খালি অনলি ফৰ চুইচটো লাগিব। তো বাকীখিনি আমি ডিচল্ডাৰিং কৰিম, গোটেইখিনি কানেকশ্যন এৰাই দিম, এৰাই দিলোঁ। এইখিনি এৰাই দিলোঁ, এইখিনি আমাক প্ৰয়োজন নাই, এইখিনি ছাইড কৰি দিলোঁ। এতিয়া আমি
এনেকুৱা বেটাৰী এটা লিথিয়াম চেল এইটো জানে আপোনালোকে সকলোৱে জানে যে ৰিচাৰ্জেবল হয় এনে এটা আপোনাৰ চাৰ্জিং মডিউল এইটো আপোনাৰ চাৰ্জিং 3.7 ভল্ট মডিউল চাৰ্জ কৰে এনে ইয়াৰ পৰা আউটপুটো ল'ব পাৰি তো আমি এইটো ইউজ কৰিম বেটাৰীটো ইউজ কৰিম এইটো ইউজ কৰি কিনে আমি ৰিচাৰ্জেবল টৰ্চটো বনাম এনে ইয়াতকৈ ভাল আগৰটোতকৈ অলপ ভাল বনাব চেষ্টা কৰিম তো বলক ফটাফট এইখিনি এছেম্বল কৰি আপোনালোকক দেখাই আছোঁ কেনেকৈ এছেম্বল কৰে কোনটো বস্তু ক'ৰ লগত কানেকশ্যন হ'ব আৰু কেনেকৈ ফিট হ'ব আপোনালোকক দেখাই আছোঁ তো আমি প্ৰথমে চাৰ্জিং মডিউলটো ল'ম চাৰ্জিং মডিউলটো কেছত ফিট কৰিম তো চাৰ্জিং মডিউলটো মই এই ধৰণে ফিট কৰি দিম আপোনাৰ যেনেকুৱা সুবিধা সেনেকুৱা টাইপৰ আপুনি ফিক্স কৰিব পাৰে তো মই এনেকুৱা ফিক্স কৰি দিম মোৰ ইয়াতে ফিক্স হয় মই ইয়াতে টাই এটা লগাই দিম কেবল টাই আপোনালোকে নাভাবিব যে এনেকৈ হ'ব লাগিব আপোনালোকৰ যেনেকুৱা যোনটো সুবিধা হয় সেইটো হিচাপতে লগাব মোৰ এনেকুৱা সুবিধা হৈ আছে তো মই এইটো ইয়াতে লগাই দিছোঁ তো এক্সট্ৰা পাৰ্টখিনি কাটি ল'ম এনেকৈ চাইড কৰি থ'ম এতিয়া দুটা ছেকেণ্ড এইটো ল'ম বডিটো ইয়াতে চুইচটো ফিটিং কৰিম চুইচটো হৈছে আপোনাৰ 2-ৱে চুইচ তলফালত দিলে অন হ'ব মাজত হ'লে অফ হ'ব ওপৰত দিলে আকৌ অন হ'ব তো মই ইয়াতে আপোনাৰ দুটা পাৰ্ট কানেক্ট কৰিম এটা ল' এটা হাই এণ্ড অফ তো মোৰ দুটা ৰেজিষ্টেঞ্চ লাগিব এটা হৈছে আপোনাৰ 1K ৰেজিষ্টেঞ্চ এইটো চাব পাৰে 1K ৰেজিষ্টেঞ্চ এটা আপোনাৰ 1.5K ৰেজিষ্টেঞ্চ তো দুটা লৈছোঁ তো মাজত আউটপুটটো লগাম মানে ইনপুটটো লগাই দিম মাজতটো হৈ গ'ল এতিয়া আমি কেছত ফিট কৰিলোঁ এতিয়া কি কৰিম আপোনাৰ ইয়াতে ৰেজিষ্টেঞ্চটো কানেক্ট কৰি দিম এটা ৰেজিষ্টেঞ্চৰ পইণ্ট ইয়াতে কানেক্ট কৰি দিম এতিয়া আমি কি কৰিম বেটাৰীটো ফিক্স কৰিম তো বেটাৰীটো ইয়াত পুৰণা বেটাৰীটোৰ কাৰণে এইটো বহা ইয়াতে এটা খাপ আছে তো মই এই কেছটো কাটিম এইটো কাটি ইয়াতে ডাবল টেপ লগাম তো হৈ গ'ল গোটেইখিনি এতিয়া আপোনালোকক মই বেটাৰী কানেকশ্যন কৰি দিওঁ বেটাৰী পজিটিভ নিগেটিভটো ইয়াতে আপোনাৰ যোনটো মডিউল থাকে মই চাব বেটাৰী পজিটিভ নিগেটিভটো বেটাৰী লাইনৰ এইটো পজিটিভ নিগেটিভটো ইয়াতে প্লাছ মাইনাছ বেটাৰী বি প্লাছ বি মাইনাছত লগাই দিলোঁ আৰু এইফালে আউট প্লাছ আউট মাইনাছত যোনটো আউটপুট হ'ব আউটপুটৰ আপোনাৰ এইটো যোনটো এইটো পজিটিভ লাইনটো লৈছোঁ চুইচত লগাইছোঁ আৰু এইটো মাইনাছ পইণ্টটো হয় মাইনাছ পইণ্টটো ডাইৰেক্ট লাইটত লাগিব আৰু পজিটিভ পইণ্টটো ইয়াতে আপোনাৰ ডাইৰেক্ট লাইটত লাগিব তো এইখিনিয়ে হয় কানেকশ্যন বাছ চিম্পল কানেকশ্যন হয় বেছি কানেকশ্যন নহয় আপোনাৰ হাৰ্ড কানেকশ্যন নহয় এতিয়া আমি লাইটটো কানেকশ্যন কৰিম লাইটটো কানেকশ্যন কৰি তাৰপিছত চাৰ্জ দি কিনে আপোনালোকক বাহিৰত নি কিনে টেষ্টিং কৰি দেখাম এতিয়া লাইটটো ছেফটিৰ কাৰণে মেবি চাৰ্কিট এণ্ড বেটাৰী ছেফটিৰ কাৰণে বেটাৰী দুটা চাইডে ইনচুলেশ্যন টেপ আপোনালোকে ক'ব পাৰে ডাবল টেপ যিয়ে কয় তো দুটা চাইডে এনেকৈ অলপ লগাই দিম দুটা চাইডে যাতে আপোনাৰ মডিউলটো বা বেটাৰীটো অন্য কোনোবা ৱেৰত লাগি কিনে শ্বৰ্ট চাৰ্কিট নহয় এনেকৈ লগাই দিম যাতে শ্বৰ্ট নহয় তেনেকৈ লগাই দিম আৰু ইয়াৰ তলত
পজিটিভ টু পজিটিভ লগাই দিছোঁ আৰু ফিক্স কৰাৰ আগত এবাৰ অন কৰি টেষ্ট কৰি চাম দেখা পাইছে লো লাইট টু হাইলাইট এতিয়া আমি ফটাফট টৰ্চৰ ভিতৰত ফিটিং কৰি আপোনালোকক মই বাহিৰত যাই কিনে টেষ্টিং কৰি দিম তো আমি এতিয়া বাহিৰত আহিছোঁ টৰ্চটো টেষ্টিং কৰিব আপোনালোকক টেষ্ট কৰি দেখাবৰ কাৰণে তো আমি টৰ্চটো এইটো দেখা পাইছে এইটো টৰ্চ হয় এতিয়া মই প্ৰথমে আপোনাৰ ল' বিম চলাম ল' পোহৰত এইটো দেখা পাইছে ল' পোহৰত আপুনি চাব পাৰে ল' পোহৰ হয় এনে আপোনালোকক মই হাই বিম চলাই দেখাম এইটো হাই বিম দেখা পাইছে কিমান ক্লিয়াৰকৈ দেখা পোৱা গৈ আছে এইটো চাব পাৰে এইটো আপোনাৰ হাই বিম মেবি বেলেগ নহয় এইটো টৰ্চে হয় এইটো চাই ল'ব পাৰে এই টৰ্চটোৱে তো এনেকৈ দুটা মোড আছে ল' বিম এনে আপোনাৰ হাই বিম যেতিয়া আপোনাৰ যোনটো ইউজেবল হয় সেইটো আপুনি ইউজ কৰিব পাৰে ব'লক এতিয়া ভিতৰলৈ যাওঁ বাকী আপুনি চাৰ্জিংখিনি কৰি দেখাই আছোঁ দেখা পালে আপোনালোকে যে এনেকৈ পুৰণা আপোনালোকৰ টৰ্চ যদি ৰিচাৰ্জেবল টৰ্চ বেয়া হয় ইয়াতে আপুনি ৰিচাৰ্জেবল চেল এণ্ড চাৰ্জিং মডুল লগাই এনেকৈ আপুনি বনাব পাৰে কম খৰচতে ঘৰতে এণ্ড আপোনালোকে পোহৰ দেখা পাইছে ইয়াৰ পোহৰ কেনেকুৱা মোৰ ভিডিঅ'টো আজি টৰ্চ কেনেকৈ বনায় বা টৰ্চ কেনেকৈ ৰিপেয়াৰ কৰে কম খৰচত তাৰ ওপৰত ভিডিঅ'টো তো আপোনালোকক মই এতিয়া চাৰ্জ কৰিও দেখাম মেবি পোহৰটো দেখালোৱে চাৰ্জ কৰি দেখাই আছোঁ আপোনালোকক চাৰ্জ কৰিব সহজ ইয়াত আপোনাৰ হাই ভল্টেজ নালাগে মোবাইলৰ নৰ্মেল চাৰ্জাৰ লগাই আপুনি চাৰ্জ কৰিব পাৰে এইটো দেখা পাইছে এনেকৈ আপোনাৰ চাৰ্জ হ'লে এনেকৈ গ্ৰীণ ফুল চাৰ্জ থাকিলে বেটাৰী গ্ৰীণ লাইট জ্বলিব আৰু চাৰ্জ নাথাকিলে ৰঙা লাইট জ্বলিব এইটো দেখা পাইছে এইটো বন্ধ হৈ গ'ল মই তো কানেক্ট কৰি দেখাওঁ এনেকৈ লাইট জ্বলি যাব এইটো ফুল তো মোৰ ভিডিঅ'টো আজি এইখিনিয়ে আছিলে যে আপোনালোকে যে এনেকুৱা টৰ্চবিলাক পেলোৱাতকৈ কম খৰচতে আপোনালোকে নিজে ঘৰত বনাই ল'ব পাৰিব তাৰে এটা চেষ্টা কৰিছিলোঁ যে পুৰণা ৰিচাৰ্জেবল টৰ্চটো কেনেকৈ বনাব পাৰি বা কেনেকৈ ৰিপেয়াৰ কৰিব পাৰি কম খৰচত তাৰে এটা চেষ্টা আছিল মেবি আই হোপ আৰু ভিডিঅ'টো ভাল লাগিছে তো ভিডিঅ'টো আপোনালোকৰ যদিহে ভাল লাগিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে ছাপোৰ্ট কৰি যাব আৰু এনেকুৱা নতুন ভিডিঅ' চাব হ'লে মোক কমেণ্ট কৰিব আপোনালোকক কোনটো টপিকৰ ওপৰত ভিডিঅ' লাগে সেইটো কমেণ্ট কৰিলে মই সেইটোৰ ওপৰত চেষ্টা কৰিম যে ভিডিঅ' আনিব তো আজিলৈকে এইখিনিতে সামৰিছোঁ জয় আই অসম ধন্যবাদ